আজি আমি এই ভিডিওটো শিকিম অমিতা কেনেকৈ আঁকিব পাৰি। পোনপ্ৰথমে কাঠ পেঞ্চিলেৰে অমিতাটো আঁকি লওঁ। আমি এটা মূৰ চাই আনটো মূৰ আঁকিব লাগিব, তেতিয়াহে আমাৰ শ্বেপটো ঠিক হ'ব। যেতিয়া এইটো মূৰ নাচাওঁ আমি, তেতিয়াহ'লে আমাৰ অমিতাৰ শ্বেপটো বেলেগ হৈ যাব আৰু বেয়া দেখা হৈ যাব। অমিতাটো আঁকি ল'লোঁ। এতিয়া দুটা মূৰত এনেকৈ চিন দুটা দি দিম। ইয়াৰ পিছত মোৰ লগত আছে মম ৰং, মম ৰঙেৰে আমি অমিতাটো আঁকিম। পোনপ্ৰথমে য়েল' কালাৰ ল'লোঁ, ওপৰত মাজত আৰু তলত ৰং দি দিলোঁ, যাতে বাহিৰত নোলায় ৰং সেইটো লক্ষ্য ৰাখিব লাগিব দেই। আৰু গ্ৰীণ কালাৰ ব্যৱহাৰ কৰিলোঁ, য়েল'ৰ ওপৰত গ্ৰীণ যেতিয়া আমি ব্যৱহাৰ কৰোঁ তেতিয়া পকা পকা যেন লাগে। আৰু মাজৰ যিখিনি স্পেচ ৰাখিব লাগিব, মাজৰ যিখিনি ঠাই তাত অলপ স্পেচ দিব লাগিব, কিয়নো অমিতাটো যেতিয়া আমি পকা হিচাপে দেখাব খোজোঁ তেতিয়াহ'লে য়েল' কালাৰটোৱে যথেষ্ট হেল্প কৰে। আৰু তাৰ ওপৰত আমি অলপ অৰেঞ্জ কালাৰ দি দিম। অৰেঞ্জ কালাৰ যেতিয়া গ্ৰীণ কালাৰ আৰু যেতিয়া য়েল' কালাৰ একেলগে মিক্স হৈ যায় তেতিয়া মানে পকা বুলি পকা নিচিনা লগা হয়। আৰু যিটো বাউণ্ডেৰী আছে, এতিয়া বাউণ্ডেৰীটোত আমি ডাৰ্ক ব্লু কালাৰ এটা দি দিলোঁ, যাতে বাহিৰত নোলায় ৰংখিনি, সেইখিনি কেয়াৰফুলকৈ চাব লাগিব। আৰু এতিয়া আমাৰ অমিতাটো হৈ গ'ল। আৰু মুচি দিব লাগিব অলপ, যেতিয়া আমি এইটো কাগজেৰে মুচি দিওঁ স্মুথ হৈ যায় কালাৰটো, য'ত দেখিবলৈ যথেষ্টখিনি ধুনীয়া হয়। এতিয়া ঘৰত প্ৰেক্টিছ কৰিবা তোমালোকে।